হাই হেল্ল' গাইজসকল মই আজি শ্বেয়াৰ কৰিবলৈ আহিছোঁ আপোনালোকৰ লগত প্ৰেগনেঞ্চি সাত নম্বৰ আঠ নম্বৰ আৰু নম্বৰ মাহত কি কি সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় এই সকলোখিনি কথা আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চমুকৈয়ে প্ৰেগনেঞ্চিৰ সাত নম্বৰ আঠ নম্বৰ আৰু নম্বৰ মাহত ধুনীয়াকৈ খাব পাব পৰা হৈ যায় গেছৰ প্ৰব্লেমো নাইকিয়া হৈ যায় মূৰৰ কামনিয়েই সকলোখিনি শেষ হৈ যায় লাহে লাহে খোৱা বোৱাত সম্পূৰ্ণ সুস্থ হৈ যায় আৰু অসুবিধা বুলি ক'লে তেনেকুৱা প্ৰেগনেঞ্চিৰ সাত নম্বৰ আঠ নম্বৰ ন নম্বৰ মাহত নাথাকে কিন্তু এটাই অসুবিধা হয় সেইটো হৈছে যিহেতু বেবীৰ ছাইজটো বাঢ়ি যায় তেতিয়া বাঢ়ি যোৱাৰ লগে লগে পেটৰ ছাইজটো বাঢ়ি যায় আৰু পেটৰ ছাইজটো বাঢ়ি যোৱাৰ লগে লগে হোৱা বহা উঠা এইবিলাকত অকণমান অসুবিধা হয় কাম বন কৰিবলৈ অসুবিধা হয় তললৈ বহি বহা আৰু উঠা কৰিবলৈ অসুবিধা হয় আৰু হোৱাততো অসুবিধাই হয় যিহেতু ওপৰলৈ মূৰ কৰিও শুব নোৱাৰা হয় এটা ছাইডতে কাটি হৈ হৈ শুবলগীয়া হয় আৰু হোৱা একেটা ছাইডত শুওঁতে সেই ছাইডটো বিষ হৈ যায় মানে সিমানেই প্ৰব্লেম আৰু মোৰ ক্ষেত্ৰতো যিহেতু মই দুবাৰকৈ মাতৃ হৈ যিখিনি অনুভৱ কৰিলোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মোৰ তেনেকুৱা একো অসুবিধা হোৱা নাছিলে সাত নম্বৰ আঠ নম্বৰ ন নম্বৰ মাহত কিন্তু এটাই অসুবিধা হৈছিলে সেইটো হৈছে শুবৰ কাৰণে অসুবিধা পাইছিলোঁ আৰু উঠিব বহিব কাম বন কৰাত অকণমান লা সময়লৈ অসুবিধা পাইছিলোঁ আৰু যদি আপোনালোকে বেলেগ কিবা অসুবিধা পায় তেতিয়াহ'লে আপোনালোকৰ ডক্টৰৰ লগত শ্বেয়াৰ কৰিব সকলোখিনি কথা ডক্টৰে তাৰ সমাধান দিব আইৰণ আৰু কেলচিয়াম আপোনালোকে শেষলৈকে খাই থাকিব আৰু কিছুমানে এনেকুৱা কৰে আইৰণ কেলচিয়াম খাবলৈ এৰি দিয়ে লাষ্টলৈ আৰু শেষত কিছুমানৰ এনেকুৱাও হোৱা দেখা যায় হিমোগ্ল'বিনৰ পৰিমাণটো বহুত কমি যায় যথেষ্ট কমি যায় তাৰ ফলত হিমোগ্ল'বিন মানে টেষ্ট দিবলগীয়া হৈ যায় মই আপোনালোকক সিমানেই দিম পৰামৰ্শ আৰু সাৱধানে থাকিব ভালকৈ থাকিব আজিলৈ ইমানেই তেতিয়াহ'লে মই এনেকৈ শ্বৰ্ট চৰ্টকৈ আপোনালোকৰ ওচৰলৈ লৈ আহিম মেইন বিশেষ বিশেষ মানে যিবিলাক অসুবিধা মানে নৰ্মেল অসুবিধা কিখিনি আৰু কোনখিনি মানে নৰ্মেল নহয় মানে সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম আৰু চাই থাকিব আপোনালোকে এনেধৰণৰ ইনফৰ্ম পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ তেতিয়াহ'লে